নমস্কাৰ, মোৰ নাম শ্ৰীমতী অনন্যা ৰাজকাকতি। মই বৰতলনীৰ নয়নমণি মইনা পাৰিজাতৰ মইনা। ধেমাজি জিলা মইনা পাৰিজাতে আয়োজন কৰা অনলাইন বক্তৃতা প্ৰতিযোগিতাত মই অংশগ্ৰহণ কৰিবলৈ ওলাইছোঁ। ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব। মহান ব্যক্তিসকল আমাৰ জীৱন পথৰ পাঠ্য। তেওঁলোকৰ পদাংক তথা আদৰ্শ অনুসৰণ কৰি আগবাঢ়ি গ'লে আমাৰ জীৱন পথ সুগম কৰিব নিশ্চয় পাৰিম। মহৎ ব্যক্তিসকল তেওঁলোকৰ ত্যাগৰ বাবে সদায় মহান হৈ থাকিব। বক্তৃতাৰ বিষয় হিচাপে মই আমাৰ জাতিৰ পিতা সত্য আৰু অহিংসাৰ পূজাৰী মহামানৱ মহাত্মা গান্ধীক বাছি লৈছোঁ। মহাত্মা গান্ধীৰ জন্ম হৈছিল 1869 চনৰ 2 অক্টোবৰত গুজৰাটৰ পোৰবন্দৰত। তেখেতৰ পিতৃৰ নাম আছিল কৰমচান্দ গান্ধী আৰু মাতৃৰ নাম আছিল পুতলি বাই। 20 শতিকাৰ শ্ৰেষ্ঠ বিজ্ঞানী এলবাৰ্ট আইনষ্টাইনে তেওঁৰ মৃত্যুৰ পাছত কৈছিল যে এনে এজন লোক পৃথিৱীত যে বিচৰণ কৰি ফুৰিছিল, ভৱিষ্যত প্ৰজন্মই তাক বিশ্বাসে কৰিব নোৱাৰিব। কিন্তু তেখেত হ'ল এক বাস্তৱ সত্য আৰু তেওঁৱে হ'ল মহামানৱ মহাত্মা গান্ধী। মহামানৱ মহাত্মা গান্ধীয়ে হাইস্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল ৰাজকোটৰ আলফ্ৰেড হাইস্কুলত। তেওঁ সৰুৰে পৰাই এক ধাৰ্মিক পৰিৱেশৰ মাজত ঘৰখনত ডাঙৰ দীঘল হৈছিল। 1888 চনৰ 4 ছেপ্টেম্বৰত তেওঁ ইংলেণ্ডত বেৰিষ্টাৰ পঢ়িবলৈ যায় আৰু সুখ্যাতিৰে বেৰিষ্টাৰী ডিগ্ৰী অৰ্জন কৰে। মহাত্মা গান্ধীৰ সময়ত ভাৰতত ব্ৰিটিছৰ ৰাজত্ব চলিছিল। ব্ৰিটিছে ভাৰতবাসীক কৰা অত্যাচাৰ আৰু শোষণ তেওঁ সহ্য কৰিব নোৱাৰি বিভিন্ন প্ৰতিবাদী কাৰ্য হাতত লৈছিল আৰু নেতৃত্বও বহন কৰিছিল। 1920 চনত তেওঁ অসহযোগ আন্দোলন আৰম্ভ কৰি ভাৰতবাসীক বিদেশী বস্তু বৰ্জন কৰিবলৈ আহ্বান জনায়। 1930 চনত তেওঁ আইন অমান্য আন্দোলন আৰম্ভ কৰি লোন আইন ভংগ কৰে। 1942 চনত তেওঁ ভাৰত ত্যাগ আন্দোলন আৰম্ভ কৰি ব্ৰিটিছক ভাৰত ত্যাগ কৰিবলৈ আহ্বান জনায়। তেওঁৰ সবল নেতৃত্ব, দৃঢ় মনোভাৱ আৰু সততা আৰু অহিংসভাৱে কৰা আন্দোলনৰ ফলতে ব্ৰিটিছে ভাৰত ত্যাগ কৰিবলৈ বাধ্য হয় আৰু ভাৰতক স্বাধীন ৰাষ্ট্ৰ হিচাপে ঘোষণা কৰে। 1947 চনৰ 15 আগষ্টত ভাৰত স্বাধীন হয় আৰু ব্ৰিটিছৰ ৰাজত্ব ভাৰতত মাৰ যায়। ভাৰতত মুক্ত ধ্বজাই আকাশ শোভিত কৰে। এজন মহান মনীষীৰ সবল নেতৃত্বৰ বলতে আজি আমি স্বাধীনভাৱে জীয়াই থাকিবলৈ সক্ষম হৈছোঁ। তেওঁৰ মহান গুণৰাজিৰ বিষয়ে এটি নিৰ্দিষ্ট সময়ৰ ভিতৰতে কৈ শেষ কৰিব পৰা নাযায়। 1948 চনৰ 30 জানুৱাৰীত দিল্লীত অনুষ্ঠিত এখন প্ৰাৰ্থনা সভাত তেওঁ অংশগ্ৰহণ কৰিবলৈ গৈ থকা অৱস্থাত নাথুৰাম গডছে নামৰ এজন নিষ্ঠুৰ লোকে তেওঁক গুলিয়াই হত্যা কৰে। তেওঁৰ মৃত্যুত সমগ্ৰ ভাৰততে শোকৰ ছাঁ পৰে। তেতিয়াৰ প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৱে তেওঁৰ মৃত্যুত সমগ্ৰ ভাৰতবাসীক উদ্দেশ্যি মন্তব্য কৰে যে ভাৰতৰ জ্যোতি আঁতৰি গ'ল আৰু এতিয়া কেওফালে অন্ধকাৰ আৰু অন্ধকাৰ। মহাত্মা গান্ধীৰ দৰে ব্যক্তিত্ব সমগ্ৰ জগততে বিৰল। আমিও তেওঁৰ আদৰ্শৰে সদায় অনুপ্ৰাণিত হৈ থকা উচিত। ধন্যবাদ।